আজি বনাম মই মাগুৰ মাছ। মাগুৰ মাছখিনিত হালধি নিমখ দি থৈছোঁ। ইয়াত মই অকণমান আদা নহৰু আৰু অকণমান পিঁয়াজ দিছোঁ এডোখৰ, আৰু ল'ৰা ছোৱালীয়ে নোখোৱা বস্তু এটা দিম, গম পাইনে? এয়া মানিমুনি, এয়া ইয়াৰ লগতে পিচি দিম। ধনিয়া পাতৰ নিচিনা হৈ যাব, গম নাপাব, খাই ল'ব। এতিয়া মই এইখিনি পিচি আনো। সেয়া এতিয়া মই মাছখিনিতে অলপ পিঁয়াজ মিহিকৈ কাটি দিছোঁ, এটা টমেটো দিছোঁ, লগতে এই পিচি ৰখা পেষ্টটো দি দিম। ভাপাৰ নিচিনা কৰিম আচলতে মই মাগুৰ মাছৰ। প্ৰথমতে এইখিনি দি হালধি নিমখ চব জোখত দি লৈছোঁ একেবাৰতে। এতিয়া গোটেইখিনি মিহলি কৰি ল'ম। এতিয়া মই ইয়াতে দি দিম কেঁচা তেল। এতিয়া কেঁচা তেলখিনি সৈতেও ভালদৰে সানি ল'ম। এয়া মই ফ্ৰাই পেনখনতে সামান্য তেল গৰম কৰি লৈছোঁ, আৰু এই মাছখিনিও তাতে মই ঢালি দিম। এতিয়া মই ঢাকনি দি একদম কম জুইত এপিঠি হ'বলৈ দিম। এয়া ৰেডি হৈ গ'ল মোৰ মাগুৰ মাছ ভাপা। আপোনালোকে মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নতুন কোনোবাই চাই থাকিলে ছাবস্ক্ৰাইব কৰিব প্লিজ। খাবলৈ সঁচাকৈ বহুত সোৱাদ হৈছিলে। এনেদৰে বনাই চাবচোন। আজিলৈ আহিছোঁ, বাই বাই।